Good evening, everyone. Today we are going to point out the CDP answer keys of Meghalaya TET 2021, which are also be helpful for Assam TET, students of Assam TET. Okay, let's start. In here, first question is, working memory is thought to contain three distinct central executive storages and rehearsal systems, such as answer is visual, verbal, and episodic buffer. ইয়াত অসমীয়াত কোৱা হৈছে যে চিন্তাধাৰাৰ কাৰ্যবাহী স্মৃতিত তিনিটা স্পষ্ট মুখ্য কাৰ্যবাহী সঞ্চয়গত তথা আখৰাগত পদ্ধতি হৈছে আকৌ কৈছোঁ চিন্তাধাৰাৰ কাৰ্যবাহী স্মৃতিত তিনিটা স্পষ্ট মুখ্য কাৰ্যবাহী সঞ্চয়গত তথা আখৰাগত পদ্ধতি হৈছে দৃশ্যমান মৌখিক আৰু এপিছডিক বাফাৰ ইয়াৰ আনসাৰটো আছিলে ভিজুৱেল ভাৰ্বেল এণ্ড এপিছডিক বাফাৰ এপিছডিক বাফাৰ মানে হৈছে মনোবৈজ্ঞানিকভাৱে শিক্ষকৰ দ্বাৰা ছাত্ৰৰ শিকন প্ৰক্ৰিয়া সাইকোলজিক্যালি শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক যিটো জ্ঞান দিয়ে সেই কথাটো কোৱা হৈছে এপিছডিক বাফাৰ বুলি ইয়াৰ পিছতে সেকেন্ড কোৱেশ্যনটো আছিলে এটেনশন মিন্স হেতুৰ আনসাৰটো হৈছে কনসেন্ট্ৰেশন অফ কনসিয়াসনেস অৰ্থাৎ মনোযোগ কি সুধিছিলে মনোযোগ মানে হৈছে সচেতনতাৰ প্ৰতি ধ্যান বা মনোনিৱেশ থাৰ্ড কোৱেশ্যনটো আছিলে As a teacher who firmly believes in social constructive theory of Vygotsky, which of the following would you prefer to assess the student? হেতুৰ ৰাইট অপশ্যনটো আছিলে collaborative projects ইয়াৰ অসমীয়াটো হ'ব ভাইগটস্কিৰ সামাজিক গঠনমূলক তত্ত্বক দৃঢ়ভাৱে বিশ্বাস কৰা এজন শিক্ষকে ছাত্ৰ ছাত্ৰী নিৰূপণ কৰিবলৈ কি পদ্ধতি বা প্ৰকল্প পছন্দ কৰিব ভাইগটস্কিৰ সামাজিক গঠনমূলক তত্ত্বক দৃঢ়ভাৱে বিশ্বাস কৰা এজন শিক্ষকে ছাত্ৰ ছাত্ৰী নিৰূপণ কৰিবলৈ কি পদ্ধতি বা প্ৰকল্প পছন্দ কৰিব এটো হৈছে সহযোগ প্ৰকল্প বা কোলাবৰেটিভ প্ৰজেক্টছ বুলি কোৱা হয় ইয়াৰ পিছতে আছিল which is the relevant statement for learner centered approach of teaching হেতুৰ ৰাইট অপশ্যনটো হৈছে students are made to work independently and teachers facilitates learning হেতুৰ ৰাইট অপশ্যনটো হৈছে students are made to work independently and teachers facilitates learning অসমীয়াটো হ'ব শিকনৰ শিকাৰুকেন্দ্ৰিক বিধিৰ লগত প্ৰাসংগিক উক্তিটো কি বা কোনটো হেতু হ'ব স্বয়ংক্ৰিয়ভাৱে ছাত্ৰ ছাত্ৰীয়ে কাম কৰে আৰু শিক্ষকে শিক্ষাদান কৰে অৰ্থাৎ স্বয়ংক্ৰিয়ভাৱে শিক্ষকে পঢ়ায় আৰু ছাত্ৰ ছাত্ৰীয়ে পঢ়ায় হেতু কথা ইয়াত কোৱা হৈছে ইয়াৰ পিছৰটো আছিলে what is the word used as the linking word in the skill of explaining হেতু হৈছে therefore ইয়াত সুধিছে বিস্তৃতিকৰণৰ দক্ষতাৰ লগত কোনটো শব্দ সংযোগী শব্দ হিচাপে ব্যৱহাৰ কৰা হয় বিস্তৃতিকৰণৰ দক্ষতাৰ লগত কোনটো শব্দ সংযোগী শব্দ হিচাপে ব্যৱহাৰ কৰা হয় হেতু হৈছে হেহে বা গতিকে ইয়াৰ পিছত আছিলে assessment is an integral part of teaching learning process because assessment helps the teacher to understand children's learning and serves as a feedback for teaching হেতুৰ অসমীয়াটো হৈছে 6 নম্বৰটো নিৰূপণ কৰা হৈছে শিকন আৰু শিক্ষাদান প্ৰক্ৰিয়াৰ আভ্যন্তৰীণ অংশ বা মূল অংশ কিয়নো নিৰূপণে শিশুসকলৰ শিকন প্ৰক্ৰিয়াক বুজি পোৱাত শিক্ষকসকলক সহায় কৰে আৰু শিকনৰ বাবে প্ৰতিক্ৰিয়া প্ৰদান কৰে বা ফিডবেক প্ৰদান কৰে বুলি কোৱা হৈছে অসমীয়াত আকৌ এবাৰ কৈছোঁ 6 নম্বৰটো নিৰূপণ কৰা হৈছে শিকন আৰু শিক্ষাদান প্ৰক্ৰিয়াৰ আভ্যন্তৰীণ অংশ কিয়নো নিৰূপণে শিশুসকলৰ শিকন প্ৰক্ৰিয়াক বুজি পোৱাত শিক্ষকসকলক সহায় কৰে আৰু শিকনৰ বাবে প্ৰতিক্ৰিয়া বা পুনৰ্নিৱেশ প্ৰদান কৰে ইয়াৰ পিছতে 7 নম্বৰটো আছিলে which of the following is not the tool for formative assessment হেতু হ'ব project works অসমীয়াটো আছিলে যে তলৰ কোনটো গঠনমূলক বা ৰচনাত্মক নিৰূপণ নহয় হেতু হ'ব প্ৰকল্পজনিত কাম বা project works ইয়াৰ পিছত 8 নম্বৰটো আছিলে assessment embedded in the teaching and learning process within the broader educational philosophy assessment for learning is a formative assessment হ'ব ৰাইট অপশ্যনটো ইয়াত সুধিছিলে যে অসমীয়াত নিৰূপণ প্ৰক্ৰিয়া সূচায় যে শৈক্ষিক দৰ্শন নিৰূপণ প্ৰক্ৰিয়াৰ সীমাৰ ভিতৰত শিক্ষাদান আৰু শিকন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত শিকন প্ৰক্ৰিয়া হৈছে এক প্ৰকাৰৰ গঠনমূলক নিৰূপণ প্ৰক্ৰিয়া অসমীয়াত আকৌ এবাৰ কৈছোঁ 8 নম্বৰ প্ৰশ্নটোত নিৰূপণ প্ৰক্ৰিয়াই সূচায় যে শৈক্ষিক দৰ্শন নিৰূপণ প্ৰক্ৰিয়াৰ সীমাৰ ভিতৰত শিক্ষাদান আৰু শিকন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত
শিকন প্ৰক্ৰিয়া হৈছে এক প্ৰকাৰৰ গঠনমূলক নিৰূপণ প্ৰক্ৰিয়া। Which of the following is not appropriate for very short answer questions? তলৰ কোনটো বাক্য অতি চমু প্ৰশ্নোত্তৰৰ বাবে যথোপযুক্ত নহয় বা উক্তি কোনটো অতি চমু প্ৰশ্নোত্তৰৰ বাবে উপযুক্ত নহয় সেইটো হ'ব very short answers can be answered in 50 to 60 words. অতি চমু প্ৰশ্নোত্তৰ 50টা বা 60টা শব্দৰ ভিতৰত হ'ব নালাগে সেইটো হ'ব মানে তেনেদৰে দিছে সেইটো হ'ব লাগে বুলি কৈছে এইটো ৰংটো ইয়াত বাচিবলৈ কৈছে অতি চমু প্ৰশ্নোত্তৰ আমি এটা শব্দ বা এটা বাক্যত আমি লিখিব পাৰোঁ তাত 50টা বা 60টা শব্দৰ প্ৰয়োজন নহয় গতিকে এইটোৱে ভুল হ'ব ইয়াৰ ভিতৰত এইটো এপ্ৰপ্ৰিয়েট নহ'ব ইয়াৰ পিছত সুধিছিলে 10 নম্বৰটো remedial teaching is employed to correct the weakness found in pupils learning environment. Remedial teaching is employed to correct the weakness found in pupils learning environment. হেতুৰ অসমীয়াটো হ'ব প্ৰতিকাৰজনিত বা ৰিমিডিয়েল শিকন প্ৰক্ৰিয়াৰ জৰিয়তে শিশুসকলৰ শিকন পৰিৱেশত থকা আসোঁৱাহসমূহ দূৰ কৰা হয়। আকৌ কৈছোঁ যে প্ৰতিকাৰজনিত শিকন প্ৰক্ৰিয়াৰ জৰিয়তে শিশুসকলৰ শিকন পৰিৱেশত থকা আসোঁৱাহসমূহ দূৰ কৰা হয়। According to Piaget, schema building occurs as a result of modifying new information to fit existing schemas and by modifying old schemas as per new information. These two processes are known as assimilation and accommodation. ইয়াত 11 নম্বৰটো হৈছে পিয়াজেৰ মতে পুৰণি স্কিমাক নতুন তথ্যৰ ভিত্তিত তথা বৰ্তি থকা স্কিমাসমূহকো নতুন তথ্যৰ ভিত্তিত সৃষ্টি কৰা প্ৰক্ৰিয়াৰ ফলতে স্কিমা প্ৰস্তুতকৰণ বা স্কিমা বিল্ডিং হয় এই দুটা প্ৰক্ৰিয়াৰ মাজেৰে হয় প্ৰক্ৰিয়া দুটা হৈছে সমান্তৰকৰণ আৰু সুবিধাজনক প্ৰক্ৰিয়া আকৌ এবাৰ কৈছোঁ পিয়াজেৰ মতে পুৰণি স্কিমাক নতুন তথ্যৰ ভিত্তিত তথা বৰ্তি থকা স্কিমাসমূহকো নতুন তথ্যৰ ভিত্তিত সৃষ্টি কৰা প্ৰক্ৰিয়াৰ ফলতে স্কিমা প্ৰস্তুত বা স্কিমা বিল্ডিং হয় দুটা প্ৰক্ৰিয়াৰ মাজেৰে হয় প্ৰক্ৰিয়া দুটা হৈছে সমান্তৰকৰণ আৰু সুবিধাজনিত প্ৰক্ৰিয়া ইয়াৰ পিছতে 12 নম্বৰটো আছিলে based on Kohlberg's theory of moral development a teacher can instill moral values in children by সেইটো হ'ব involving them in a discussion of moral issues ইয়াত কোৱা হৈছে যে কোলবাৰ্গৰ নৈতিক উন্নয়ন তত্ত্বৰ ভিত্তিত এজন শিক্ষকে শিশুসকলক নৈতিক মূল্যৰ বাবে কি কৰিব শুদ্ধ অপশ্যনটো হ'ব তেওঁলোকক নৈতিক মূল্যৰ বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ দিব আকৌ এবাৰ কৈছোঁ কোলবাৰ্গৰ নৈতিক উন্নয়ন তত্ত্বৰ ভিত্তিত এজন শিক্ষকে শিশুসকলক নৈতিক মূল্যৰ বাবে কি কৰিব সেইটো হৈছে তেওঁলোকক নৈতিক মূল্যৰ বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ দিব Flexibility in stereo of gender development can be observed during adolescence. ইয়াত 13 নম্বৰটো কোৱা হৈছে যে কণ্ঠস্বৰ বা ষ্টেৰিঅ'টাইপছ পৰিৱৰ্তন প্ৰক্ৰিয়া দেহৰ কোনটো বিকাশকালত লক্ষ্য কৰা হয় কণ্ঠস্বৰ পৰিৱৰ্তন প্ৰক্ৰিয়া দেহৰ কোনটো বিকাশকালত লক্ষ্য কৰা হয় সেইটো হৈছে বয়সন্ধিকাল বা কৈশোৰকালত ইয়াৰ পিছতে 14 নম্বৰটো কোৱা হৈছে যে which is effective strategy to reduce children's stereotypes and gender role conformity right option to হ'ব discussion about gender bias 14 নম্বৰটো কোৱা হৈছে যে শিশুসকলৰ কণ্ঠস্বৰ সলনি আৰু লিংগৰ বিপৰীত ভূমিকা অনুপালন প্ৰক্ৰিয়া হ্ৰাস কৰিবলৈ তলৰ কোনটো কাৰ্যবাহী কৌশল সেইটো হ'ব লিংগ পক্ষপাতিতাৰ ওপৰত আলোচনা আকৌ এবাৰ কৈছোঁ শিশুসকলৰ কণ্ঠস্বৰ সলনি আৰু লিংগৰ বিপৰীত ভূমিকা অনুপালন প্ৰক্ৰিয়া হ্ৰাস কৰিবলৈ তলৰ কোনটো কাৰ্যবাহী কৌশল সেইটো হ'ব লিংগ পক্ষপাতিতাৰ ওপৰত আলোচনা লিংগৰ বিপৰীত ভূমিকা অনুপালন বা জেণ্ডাৰ ৰোল কনফৰ্মিটি সেইটো হৈছে যিবিলাক ল'ৰা ছোৱালীৰ মানে ল'ৰাৰ বিশেষকৈ মহিলাকৰণৰ প্ৰতি বা মহিলাৰ লক্ষণবিলাক থাকে সেইবিলাক কেনেদৰে আঁতৰাব লাগিব তাৰ কাৰণে মানে কিছুমান শিক্ষা দিয়া হয় সেইটো হ'ব জেণ্ডাৰ বায়াছ পদ্ধতি বা লিংগ পক্ষপাতিতাৰ ওপৰত সেই লিংগ পক্ষপাতিতাৰ পদ্ধতি সেইটো অৱলম্বন কৰি পেলাই শুধৰোৱা হয় সেই কথাটোকে ইয়াত কোৱা হৈছে ইয়াৰ পিছত 15 নম্বৰটো আছে যে হু কেন প্লে এ ডমিনেণ্ট ৰোল টু ইৰেডিকেট জেণ্ডাৰ বায়াছ সেইটো হ'ব ছ'চাইটি
বা লিংগ পক্ষপাতিতা নিৰ্মূল কৰিবলৈ কোনে মুখ্য ভূমিকা পালন কৰে সেইটো হ'ব সমাজে। সমাজে লিংগ পক্ষপাতিতা নিৰ্মূল কৰিবলৈ মুখ্য ভূমিকা পালন কৰে। 16 নম্বৰটো আছিলে হুইচ ইজ দ্য ফিচাৰ অফ গ্ৰ'থ, সেইটো ইজ হৈ অফ হৈ আছে, সেইটো হ'ব চেঞ্জেছ ইন কোৱান্টিটেটিভ এছপেক্টছ কাম আণ্ডাৰ গ্ৰ'থ। তাৰপিছত 16 নম্বৰটো আছিলে কোনটো বৃদ্ধিৰ বৈশিষ্ট্য, সেইটো হ'ব পৰিমাণগত ধাৰণাৰ পৰিৱৰ্তন হোৱাটো বৃদ্ধিৰ ভিতৰতে পৰে, সেইটো হ'ব বৈশিষ্ট্যৰ ভিতৰত পৰিব বৃদ্ধিৰ। পৰিমাণগত ধাৰণাৰ পৰিৱৰ্তন হোৱাটো বৃদ্ধিৰ ভিতৰত পৰে বা বৃদ্ধিৰ ভিতৰত আহে। ইয়াৰ পিছত 17 নম্বৰটো আছিলে Which of the stages of development mark the involvement of children in their peer groups, সেইটো হ'ব Adolescence stage। ইয়াৰ পিছত 17 নম্বৰটো আছিলে যে কোনটো স্তৰে শিশুসকলৰ বয়স্ক কথাত জড়িত কৰোৱায়, সেইটো হ'ব বয়সন্ধি কালৰ সময়ছোৱা। ল'ৰা ছোৱালীক কোনটো স্তৰে অলপ প্ৰাপ্তবয়স্ক কথাত জড়িত কৰায়, সেইটো হ'ব বয়সন্ধি কাল বা এডলেচেণ্ট ষ্টেজ। সেই ষ্টেজটোত মানুহক অলপ প্ৰাপ্তবয়স্ক কথাৰ প্ৰতি আকৰ্ষিত কৰে। ইয়াৰ পিছত আছিলে হুইচ ইজ এপ্ৰপ্ৰিয়েট ফৰ ইনফেঞ্চি ষ্টেজ, সেইটো হ'ব দ্য গ্ৰ'থ ৰেট ইজ ৰেপিড, সেই সময়ত যিটো বিকাশৰ হাৰ থাকে বিকাশৰ হাৰটো দ্ৰুতগতিত বৃদ্ধি পায়। অথবা শৈশৱকালৰ বাবে উপযুক্ত স্তৰ কোনটো, তাত কি লক্ষণ দেখা যায়, দ্ৰুত হাৰত বৃদ্ধি হয়, সেইটো হ'ব 18 নম্বৰ প্ৰশ্নটোৰ উত্তৰ। ইয়াৰ পিছতে আছিলে 19 নম্বৰটো মটৰ ডেভেলপমেণ্ট ৰেফাৰ্ছ টু দ্য ডেভেলপমেণ্ট অফ কণ্ট্ৰল অভাৰ বডি মুভমেণ্ট। মটৰ ডেভেলপমেণ্ট ৰেফাৰ্ছ টু দ্য ডেভেলপমেণ্ট অফ কণ্ট্ৰল অভাৰ বডি মুভমেণ্ট। সেইদৰে 19 নম্বৰটো হ'ব দ্ৰুত উন্নয়নে সূচায় শৰীৰ সঞ্চালনৰ ওপৰত নিয়ন্ত্ৰণ বৃদ্ধি কৰা। দ্ৰুত উন্নয়নে সূচায় শৰীৰ সঞ্চালনৰ ওপৰত নিয়ন্ত্ৰণ বৃদ্ধি কৰা। ইয়াৰ পিছত পিয়াজেৰ থিয়ৰী দিছে যে ইন পিয়াজে থিয়ৰী অফ কগনিটিভ থিয়ৰী দ্য ষ্টেজ ইন হুইচ এ চাইল্ড বিগিনছ টু থিংক লজিকেলি এবাউট অবজেক্টছ এণ্ড ইভেণ্টছ ইজ ন'ন এজ কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ। ইন পিয়াজে থিয়ৰী অফ কগনিটিভ থিয়ৰী the stage in which a child begins to think logically about objects and events is known as concrete operational stage। অৰ্থাৎ 20 নম্বৰত কৈছে যে পিয়াজেৰ সংজ্ঞাত্মক তত্ত্ব অনুসৰি এজন শিশুৱে কোনটো স্তৰত যুক্তিসংগতভাৱে বিষয়বস্তু আৰু ঘটনা প্ৰবাহৰ ওপৰত ভাবিবলৈ আৰম্ভ কৰে, সেইটো হ'ব স্থিৰ কাৰ্যবাহী স্তৰ বা ৰুদ্ধ কাৰ্যবাহী স্তৰত। পিয়াজেৰ সংজ্ঞাত্মক তত্ত্ব অনুসৰি এজন শিশুৱে কোনটো স্তৰত যুক্তিসংগতভাৱে বিষয়বস্তু আৰু ঘটনা প্ৰবাহৰ ওপৰত ভাবিবলৈ আৰম্ভ কৰে, সেইটো হ'ব স্থিৰ কাৰ্যবাহী স্তৰ বা ৰুদ্ধ কাৰ্যবাহী স্তৰত। 21 নম্বৰ ইনক্লুচিভ এডুকেশ্যন ইজ বেছড অন দ্য প্ৰিন্সিপল অফ ইকুৱেলিটি। ইনক্লুচিভ এডুকেশ্যন ইজ বেছড অন প্ৰিন্সিপল অফ ইকুৱেলিটি অথবা অন্তৰ্বৰ্তী শিক্ষা নিৰ্ভৰ কৰে সমতাৰ নীতিৰ ওপৰত। 22টো আছে ইণ্টিগ্ৰেটেড এডুকেশ্যন ইজ ডিফাৰ্ছ ফ্ৰম ইনক্লুচিভ এডুকেশ্যন বিকজ ইট ফ'কাছেছ অন চিলড্ৰেন উইথ দ্য স্পেচিয়েল নিডছ টু বি এবছৰ্বড ইনটু দ্য মেইনষ্ট্ৰীম এডুকেশ্যন। ইয়াত 22 নম্বৰটো কোৱা হৈছে যে একৰ্কিত শিক্ষা অন্তৰ্বৰ্তী শিক্ষাৰ পৰা পৃথক কিয়নো এই শিক্ষাই শিশুসকলৰ বিশেষ প্ৰয়োজনীয়তাসমূহ মূল শিক্ষাত অৱশোষিত হোৱাটো বুজায়। 22টো আকৌ এবাৰ কৈছোঁ একৰ্কিত শিক্ষা অন্তৰ্বৰ্তী শিক্ষাৰ পৰা পৃথক কিয়নো এই শিক্ষাই শিশুসকলৰ বিশেষ প্ৰয়োজনীয়তাসমূহ মূল শিক্ষাত অৱশোষিত হোৱাটো বুজায়। 23টো আছিলে হুইচ ইজ ইনভিজিবল ডিচেবিলিটি, সেইটো হ'ব ডিছগ্ৰাফিয়া। ডিছগ্ৰাফিয়া এক প্ৰকাৰৰ ৰোগ হয়। সুধিছে যে অদৃশ্যমান অক্ষমতা দেখা নাপায়, সেইটো হ'ব ডিছগ্ৰাফিয়া। তেনেদৰে আছিলে অপশ্যন 4টা, তাৰ ভিতৰত ডিছগ্ৰাফিয়াটোৱে শুদ্ধ আছিলে। ইয়াৰ পিছত আছিলে নিগেটিভ এণ্ড কোঅপাৰেটিভ এটিটিউডছ অফ ষ্টেক হোল্ডাৰ্ছ ডেট হাইণ্ডাৰ ইনক্লুজন ইজ এটিটিউডিনেল বেৰিয়াৰ। অসমীয়াত হৈছে হিতধাৰকসকলৰ নেতিবাচক আৰু সহযোগিতামূলক আচৰণত বাধাৰ অন্তৰ্বেশন হৈছে আচৰণজনিত প্ৰতিবন্ধক। আকৌ এবাৰ কৈছোঁ 24 নম্বৰটো হিতধাৰকসকলৰ নেতিবাচক আৰু সহযোগিতামূলক আচৰণত বাধাৰ অন্তৰ্বেশন হৈছে আচৰণজনিত প্ৰতিবন্ধক। 25 নম্বৰটো আছে ষ্টুডেণ্টছ অফ ডিছএডভান্টেজড গ্ৰুপ শুড বি টট এলং উইথ আদাৰ ষ্টুডেণ্টছ ইমপ্লাইজ ইনক্লুচিভ এডুকেশ্যন।
ইয়াত 25 নম্বৰটো আছে আশুৱাহপূৰ্ণ বা দুষ্ট ছাত্ৰ ছাত্ৰীৰ গ্ৰুপক আন ছাত্ৰ ছাত্ৰীৰ সৈতে শিক্ষা প্ৰদান কৰাৰ প্ৰক্ৰিয়াটো হৈছে অন্তৰ্বৰ্তী শিক্ষা। আশুৱাহপূৰ্ণ ছাত্ৰ ছাত্ৰীৰ গ্ৰুপক আন ছাত্ৰ ছাত্ৰীৰ সৈতে শিক্ষা প্ৰদান কৰাৰ প্ৰক্ৰিয়াটো হৈছে অন্তৰ্বৰ্তী শিক্ষা। বা ইয়াত অসমীয়াত চমুকৈ কোৱা হৈছে এনেকৈ যে কোনোবা দুষ্টামী আচৰণৰ ছাত্ৰ ছাত্ৰী থাকে, তেওঁলোকক ভাল ছাত্ৰ ছাত্ৰীৰ লগত শিক্ষাদান কৰা হয় যাতে তেওঁলোকে ভাল শিক্ষা লাভ কৰে। সেই শিক্ষাটো হৈছে অন্তৰ্বৰ্তী শিক্ষা বা ইনক্লুচিভ এডুকেশ্যন। 26 নম্বৰটো আছিল যে হুইচ ইজ নট এ ৱে টু প্ৰমোট জেণ্ডাৰ ইকুৱেলিটি ইন স্কুলছ, সেইটো হ'ব এবিলিটি গ্ৰুপিং। অসমীয়াত কোৱা হৈছে যে বিদ্যালয়ত কোনটো দিশ বা পথৰ মাজেৰে লিংগ সমানুপাতিকতাৰ প্ৰচাৰ কৰিব নালাগে। বিদ্যালয়ত কোনটো পথৰ মাজেৰে লিংগ সমানুপাতিকতা বা জেণ্ডাৰ ইকুৱেলিটিৰ প্ৰচাৰ কৰিব নালাগে, সেইটো হ'ব গ্ৰুপিং সক্ষমতা বা এবিলিটি গ্ৰুপিং। ইয়াৰ পিছত 27 নম্বৰটো আছে The research strategy of assessing personality stability and study two or more groups assumed to be at different stages, সেইটো কোৱা হয় ক্ৰছ ছেকশ্যনেল। 27 নম্বৰ অসমীয়াত আছে যে পৃথক পৃথক স্তৰত স্থায়িত্ব মূল্যাংকন ব্যক্তিত্ব আৰু 2 বা ততোধিক গ্ৰুপৰ অধ্যয়নক গৱেষণা কৰা কৌশলটোক কোৱা হয় অনুভাগীয় বৰ্জকৰণ বা ক্ৰছ ছেকশ্যনেল। আকৌ এবাৰ কৈছোঁ, পৃথক পৃথক স্তৰত স্থায়িত্ব মূল্যাংকন ব্যক্তিত্ব আৰু 2 বা ততোধিক গ্ৰুপৰ অধ্যয়নক গৱেষণা কৰা কৌশলটোক কোৱা হয় অনুভাগীয় বৰ্জকৰণ বা ক্ৰছ ছেকশ্যনেল। 28 নম্বৰত আছে যে হুইচ অফ দ্য ফলোয়িং মেথড ইজ অলছ' কল্ড টু বি ন'ন এজ কেছ ষ্টাডি মেথড, সেইটো হৈছে ক্লিনিকেল মেথড। 28 নম্বৰত আছে তলৰ কোনটো পদ্ধতিক ঘটনা অধ্যয়ন পদ্ধতি বোলা হয়, সেইটো হৈছে লক্ষণিক পদ্ধতি বা ক্লিনিকেল মেথড। ঘটনা অধ্যয়ন পদ্ধতি বোলা হয় ক্লিনিকেল মেথড বা লক্ষণিক পদ্ধতিক। A collection of children's work which respects their development and progress is a portfolio. ইয়াৰ পিছত কোৱা হৈছে যে শিশুৰ বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত কাম কাজৰ সংগ্ৰহক কোৱা হয় পৰ্টফলিঅ' বা দপ্তৰ। শিশুৰ বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত কাম কাজৰ সংগ্ৰহক কোৱা হয় পৰ্টফলিঅ' বা দপ্তৰ। 30 নম্বৰত আছে যে a tool used by a teacher for recording the behavior of the student which contain description of a specific incidents in the lives of students is anecdotal records. ইয়াত অসমীয়াত কোৱা হৈছে যে এজন শিক্ষকে কি উপাংশৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ আচৰণ ৰেকৰ্ড কৰে বা বাণীবদ্ধ কৰে য'ত ছাত্ৰ ছাত্ৰীৰ জীৱনৰ বিশেষ মুহূৰ্তৰ বিস্তৃতি হৈ থাকে, তাক কোৱা হয় anecdotal records. এজন শিক্ষকে কি উপাংশৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ আচৰণ ৰেকৰ্ড কৰে বা বাণীবদ্ধ কৰে য'ত ছাত্ৰ ছাত্ৰীৰ জীৱনৰ বিশেষ মুহূৰ্তৰ বিস্তৃতি হৈ থাকে, তাক কোৱা হয় anecdotal records বা অকল্পনীয় বাণীবন্ধন, উপাখ্যান বাণীবন্ধন তেনেদৰে থাকিব পাৰে, তাকে কোৱা হয় anecdotal records.